জোনহৰা নিশাৰ কথা ৰচনা নৱজ্যোতি দত্তৰ পাঠ ৰিণী শইকীয়া আৰু নৱজ্যোতি দত্তৰ সিদিনা ৰাতি বৰষুণ দিছিল মুখলধাৰে খিৰিকীখন খুলি দিছিলা তুমি তিনপাতত বৰষুণ পৰাৰ শব্দ গছৰ পাতৰ পৰা টপ টপকৈ বৰষুণ পৰাৰ শব্দত কণমানি ছোৱালী এজনীৰ দৰে তুমি বৰষুণত তিতিবলৈ বৰ জিদ কৰিছিলা তোমাৰ চুলিৰ আগেৰে বৈ অহা বৰষুণৰ টোপালবোৰ মোৰ বুকুৰ উৰুখা পজাৰ মাজেৰে নিগৰি পৰিছিল এডাল হাকু সাজিছিলো মোৰ বুকুৰ পৰা তোমাৰ বুকুলৈ খুলি দিছিলো তুমত ভৰাই থোৱা কথাবোৰ ডাৱৰবোৰে গৰজি উঠিছিল তোমাৰ ঘন কিচকিচিয়া চুলিৰ অৰণ্যত মই ওকণি এটাৰ দৰে হৈ পৰিছিলো তোমাক সপোনৰ কথা কৈছিলো তুমি কৈছিলা নালাগে কটাব উজাগৰি নিশা জোনৰ কথা ভাবি আঁকি দিবা দুটি উঠত এপাহি কুকুমল হাঁহি সপোনতে মোৰ কাষলৈ আহি আবেলিৰ বেলিটোৰ দৰে হৈছিল তোমাৰ গাল দুখন সেন্দুৰী উটুটি কঁপিছিল লাজতে হেই তুমি বাৰু ভাল পোৱানে শাওনৰ পথাৰৰ বোকা পানী আঘোণৰ সোণোৱালী পথাৰ ঘামাক্ত দেহাৰ নিমখীয়া গোন্ধ গৰখীয়াৰ চিফুঙৰ সেই দেহ মন জুৰুৱা সুৰ তুমি জানা সেউজীয়া মোৰ প্ৰিয়তম ৰং সেউজীয়াৰ বাবে তুমি মই আমি মাটিৰ মানুহ মাটিতে মিলিম এষাৰি মিঠা মাত মৰম ভালপোৱা তাতকৈ আৰু কি লাগে কোৱা এয়াই জানো নহয় জীৱন এই দুচকুৰে মুকুতাবোৰ কিয় হৰিব দিছা চকুলো নহয় জানা প্ৰতিটো টোপালত নিগৰিছে তোমাৰে ভাল পোৱা সুখ দুখবোৰ ভগাই ল'ম দিয়া দুয়ে খোজ দিম এখোজ দুখোজকৈ জীৱন বাটত হাতৰ মুঠি ঢিলা নকৰিবা দেই কেতিয়াও দুয়োটি কলিজাৰ স্পন্দনবোৰে এটাই শান্ত ৰোমাল লৈছিল মকৰা জালৰ দৰে এৰুৱাই পেলাইছিলো ব্যৱধানবোৰ বাহিৰৰ বৰষুণ জাক আৰু গভীৰ হৈছিল বৰষুণ আৰু বিজুলী পোহৰে পূৰ্ণিমাৰ জোনটোক যেন মোৰ কাষলৈ নমাই আনিছিল এই যে নাকি থম হৃদয়ৰ চিত্ৰপটত পোহৰ আৰু আন্ধাৰৰ খেলাই মোৰ কাৰাগাৰ সদৃশ কোঠাটো সেই জন্মাষ্টমীৰ নিশাটোৰ দৰে হৈ পৰিছিল ভিতৰত মাথো দুটি প্ৰাণী যেন পশুদেৱ দৈপকী পানৈ চংকী জয়মতী গদাপানী